সন্মুখত পোহৰৰ উৎসৱ দীপাৱলী। পোহৰৰ উৎসৱক লৈ ব্যস্ত এতিয়া যোৰহাটৰ এখন গাঁও। পোহৰৰ উৎসৱ দীপাৱলীলৈ সন্মুখত মাত্ৰ কেইটামান দিন। ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে প্ৰস্তুতি আৰম্ভ হৈছে। তেনেতে নিমাতীৰ ভিতৰ কোকিলাৰ কুমাৰ গাঁৱত এতিয়া গাঁওবাসীৰ মাজত সীমাহীন ব্যস্ততা। যোৰহাটৰ নিমাতীৰ ভিতৰ কোকিলাৰ কুমাৰ গাঁৱৰ এয়া পৰিৱেশ। মূলতঃ মৃৎশিল্পৰ বাবে পৰিচিত এইখন গাঁৱৰ প্ৰতিঘৰ লোকেই আজি মাটি চাকি প্ৰস্তুত কৰাত ব্যস্ত। এখন গাঁৱৰ প্ৰতিঘৰ পৰিয়ালৰ জীৱিকাৰ অন্যতম সম্বল হ'ল এই মৃৎশিল্প। ককা আজো ককাকৰ দিনৰ পৰাই এইসকল লোকে কৰি অহা শিল্পক লৈ গৌৰৱান্বিত আৰু চহকী এইখন গাঁও। এইসকল শিল্পীৰ হাতৰ পৰশত এচপৰা মাটিয়ে কলহ, চাকি, ধূনাবাল, মলা আদি বিভিন্ন ৰূপ পায়। প্ৰচুৰ সম্ভাৱনাৰে ভৰা এইখন গাঁৱৰ এইসকল শিল্পীক যদি উপযুক্ত প্ৰশিক্ষণ আৰু উন্নত উৎপাদন পদ্ধতিৰ সৈতে পৰিচয় কৰাই কামত ব্যৱহাৰ কৰিব পাৰি, এইখন গাঁও বা এইসকল শিল্পীয়ে যে অসমৰ গ্ৰাম্য অৰ্থনীতি ত্বৰান্বিত কৰিব সেয়া নিশ্চিত। হৈছে হৈছে টেকেলি বনাইছোঁ, চাকি বনাইছোঁ, ধূনা বাতি, তেজেৰী, টেকেলি আমাৰ সমস্তখিনি কৰা হৈছে। ইয়াত চাকি হ'ব 4-5 হাজাৰমান বনোৱা হ'ল। এতিয়া আমাৰ ঘৰৰ পৰা নিলেতো আমি সৰুটোত 1.5 টকাকৈ দিওঁ, ডাঙৰটোত 4 টকাকৈ দিওঁ। এনেই আমাৰ দোকানত হ'লচেল দিবলৈ গ'লে মানে 250 টকা দিওঁ। নাই একো চৰকাৰৰ পিনৰ পৰা একো পোৱা নাই বোপাই। আমাৰ চৰকাৰ চকু মুতিলে আমাৰ ভকলে, যি পাব লাগে সেইবোৰক নিদিয়েহি। কেনেকৈ ক'বা এতিয়া সেইটো কথা, চৰকাৰেহে জানিব আমাক এতিয়া কিহৰ পৰা নিদিয়েহি, কেনেকৈ জানিম এতিয়া সেইটো কথা। কোনটো চকুৰে কেনেকৈ চাইছে তেখেতসকলে জানিব। মস্ত ভাতেৰে বনাওঁ, মেচিন নাই, আমাৰ মেচিনৰ কোনো প্ৰয়োজনেই নাই একো বস্তুতে। দিনটো বহি ল'ব পাৰিলে আমাৰ এদিনত 200-250 চাকি ওলাই যায়। নকওঁ কিটো ক'বা, একো নকওঁ আৰু চৰকাৰৰ পিনৰ পৰা। চৰকাৰক বস্তু দি দি ভাগৰি গ'লোঁগৈ। মই সেইকেইটা কাগজ পত্ৰ যিমানবোৰ দিছিলোঁ তেখেতসকলক চানা বিস্কুট খাবলৈ দিছোঁ। আমাৰ হ'ল, মোৰ এতিয়া কিজনী এতিয়া 60 মানেই হ'ল নেকি বয়স, নাজানো ক'ব। আমি সৰুকালৰ পৰা শিকা, আমি সদায় এনেকৈ কৰি আহিছোঁ। বেছি আমাৰ চাকি দেৱালী বুলিয়ে নহয়, আমাৰ চব পৰ্যায়তে আমাৰ চাকি প্ৰয়োজন হৈয়ে থাকে। টেকেলি হওক আৰু চাকি হওক, এই দুটা বস্তুতে আমি ঘৰখন নিৰ্মাণ কৰি চলি থাকিবলগীয়া হৈছে। আমাৰ নাই চৰকাৰৰ পিনৰ ঘৰ দুৱাৰ, মানে ঘৰ দুৱাৰটো দূৰৰে কথা। আজিৰ যুগত এতিয়া হেৰি দি আছে, অৰুণোদয় দি আছে, কিবা দি আছে, কৃষকৰ দি আছে। আমি এতিয়া নিজে কৃষকৰ কাম কৰিয়ে নিজৰ পথাৰত এতিয়া ধান চাউল ৰুই খাই আছোঁ। আজিলৈকে কৃষকৰ নামতো একো এটা নাপালোঁ, অৰুণোদয়ো নাই, সেইবোৰ আমাৰ একোৱেই নাইকিয়া। একো চৰকাৰৰ পিনৰ পৰা একো বস্তুৱে আমি সহায় পোৱা নাই। ইয়াত চাকি পুৰিছোঁ, তেজেৰী পুৰিছোঁ, ধূনা বাতি আছে, ধূপকাঠি আছে, আৰু এইটো কি ফুলপুলি ৰোৱা তাপ আছে। এই হয় দোকানে দোকানে দিবগৈ লাগে নহয়, যাওঁ মই নিজে যাওঁ, নিজে গৈ দিওঁগৈ দোকানত। চব কাম আমি নিজে কৰোঁ আৰু, আৰু চৰকাৰৰ ফালৰ পৰা একো নাই, আৰু নিবিচাৰোঁ আৰু। বিচাৰি বিচাৰি আমনি লাগিলে আৰু, একো নিদিয়ে আৰু, এই পোৱাহে পায়, নাপোৱাক একো নিদিয়ে। এই চব এঘৰকো কাকো একো দিয়া নাই। এইটো মানে বোপা ককা দিন থকা পা মৰি গ'লগৈ আৰু নাতিপুতি, তেতিয়াৰপৰা আমাৰ এইবোৰ কাৰবাৰ কৰি, নহ'লে আমাৰ পেট নচলে নহয়। আমি বাৰুমাহ কিনি খোৱা, এইটো থাকিবই লাগিব, তাতো গম গৈছে নাই। আৰু এইটো একদম হিন্দলনিৰ পৰা আমি মাতি আনোগৈ, এইটো হিন্দলনি জান বুলি কয়, জানৰ পৰা আমি মাতি আনোগৈ। অঁ তাকো মাটি কিনি ল'ব লাগিব, সেই জেগাকণ কিনি ল'লে মাটি ওলালে ওলালেই, নোলাবলৈ হ'লে সেয়া পইচা এনেই গ'ল। আকৌ গাড়ী খৰচ, মাটি খনা খৰচ, চাবলৈ গ'লে আমাৰ প্ৰফিট নহয়েই বাৰু। নহ'লেও আমাৰ যেনে তেনে ক'তো নিবিচৰাকৈ যে খাই আছোঁ, ঘৰখন চলি আছে আৰু, বুজিছেনে? কি কৰিব, উপায় নাই আৰু, সেইকাৰণে ভোককে কৰি মেলি খাই আছোঁ আৰু।